গুড মৰ্নিং সকলোকে আৰু স্বাগতম এটা নতুন ভিডিঅ'লৈ। ব্ৰেকফাষ্ট কৰিছোঁ হোটেলতে আৰু গৈ আছোঁ আমি টুৰটুক ইয়াৰ পৰা বেছি নহয় 211 কিলোমিটাৰ। বুদ্ধ মূৰ্তি আছে গল্ডেন কালাৰৰ, বহুত ডাঙৰ। এয়া লেহৰ পৰা ওলাইছোঁ আৰু আমি লাহে লাহে, আৰু এইখিনিত অলপ ৰাস্তাটো মানে বহুত বেয়া, ৰাস্তা ভালে মানে ধূলি বালি বহুত। আমি নৰ্থ পোল পাইছোঁহি আৰু নৰ্থ পোলৰ পৰা দেখিছে গোটেই বহুত দূৰলৈ দেখা পায়, আৰু এই ওপৰত দেখিছে পাহাৰ, ওপৰত বৰফ আছে। এই বৰফখিনি 12 মাহে থাকে, এনেকৈ বগাই হৈ থাকে। সুন্দৰ ভিউটো মানে বহুত ধুনীয়া। আমি আছোঁ ছেকেণ্ড হাইজেষ্ট মটৰেবল ৰোডত খাৰডুংলা পাছত 17,982 ফিট উচ্চতাত আছোঁ। লেহৰ পৰা আহি আমি খাৰডুংলা পাছ পালোঁ আহি, আৰু লেহৰ পৰা ইয়ালৈ 34 কিলোমিটাৰ। আৰু এতিয়া অলপ ফটো চটো লওঁ। আমি এতিয়া গৈ আছোঁ ডিস্কিট, আৰু ইয়াৰ পৰা 48 কিলোমিটাৰ। পেংগং লেক যাবলৈ অলপ চমু হ'ব, সেইটো কাৰণে আমি টুৰটো কেঞ্চেল কৰি দিলোঁ। এতিয়া গৈ আছোঁ ডিস্কিট, আৰু 48 কিলোমিটাৰ বাকী আছে, সোনকালে পামগৈ আজি। আমি এতিয়া সোমাইছোঁহি খাৰডুং ভিলেজ, এখন হ'ল খাৰডুং ভিলেজ। অলপ ডাঙৰে আছে, ধুনীয়া আছে মানে এইবিলাক চবফালে পাহাৰ, মাজতে ভিলেজখন ভাল লাগে। পিংক কালাৰ পাথৰকেইটা, এইটো পাহাৰটো। আৰু এখন হ'ল চিয়ক নদী। আমি পাইছোঁ আহি নুব্ৰা ভেলী, আৰু ইয়াৰ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, গোটেই ধূলি মাকতি। আৰু এতিয়া গৈ আছোঁ ডিস্কিটত, নুব্ৰা ভেলীৰ ডিস্কিটত। আমি পাইছোঁ আহি নুব্ৰা ভেলী, ইয়াৰ পৰা মানে ডিস্কিটলৈ আৰু 15 কিলোমিটাৰ বাকী আছে।
যেতিয়া ওপৰলৈ আহিছোঁ গোটেই নুব্ৰা ভেলীটো ভালকৈ দেখা পোৱা গৈছে। আৰু এখন চিয়ক ৰিভাৰখন ডিস্কিট সোমাইছোহি। এতিয়া আমি পালোঁ আহি ডিস্কিট এটা গেষ্ট হাউচত সোমাইছোঁ আহি, আৰু এইটো আমাৰ ৰুমটো, ধুনীয়া ৰুমটো। এতিয়া যাওঁ আমি নুব্ৰা ভেলী ফালে, ড্ৰেছ আপ হয় ৰেডি। বেছি গিয়াৰ পিন্ধা নাই আমি, খালি মানে উইণ্টাৰৰ কাৰণে অলপ ঠাণ্ডাৰ কাৰণে অলপ গৰম কাপোৰ পিন্ধিছোঁ। আৰু তাৰপিছতে যাম আমি ওপৰত এটা মনেষ্ট্ৰী আছে, মনেষ্ট্ৰীটো চাবলৈ যাম। এবাৰ ড্ৰোন লৈছোঁ চেষ্টা কৰিম উৰাবৰ কাৰণে। এখন হোটেলতে আমি আছোঁ, চনম ৰেচিডেঞ্চি, ডিস্কিট নুব্ৰা ভেলীত। বুদ্ধ ষ্টেচু চাবৰ কাৰণে, আৰু গোটেইখিনি ৰাইডাৰ আহিছোঁ। এতিয়া ওপৰলৈ উঠি আছোঁ। এইটো ওপৰত দেখিছে সেইটো হ'ল ডিস্কিট মনেষ্ট্ৰী। এইবিলাকত সৰু সৰু স্তূপা। এইটো হ'ল ৰুটটো, এণ্ট্ৰি টিকেট। এতিয়া আহিছোঁ ডিস্কিটত যি বুদ্ধা ষ্টেচু এটা আছে মনেষ্ট্ৰীটোৰ ওচৰত, তাত আছোঁ। মোৰ পিছফালে আছে, আৰু এইফালে মোৰ পিছফালে আছে ডিস্কিট মনেষ্ট্ৰীটো। এতিয়া গৈ আছোঁ ভিতৰলৈ। আমি আছোঁ এতিয়া নুব্ৰাৰ সুন্দৰত, আৰু সুন্দৰত কেমেল ৰাইড কৰিব পাৰে, কেমেল। আৰু ইয়াতে মানে সৰুকৈ মৰুভূমি নিচিনা অলপ আছে, আৰু এবিধ উট অকল ইয়াতহে পোৱা যায়। এইটো উট দেখিছে, এইটো দুটা কোচ থকা, একমাত্ৰ মানে অকল সুন্দৰতহে পায় নুব্ৰাৰ। আৰু চব উটৰে দুটা দুটা কোচ আছে, কোচ বা দুটা দুটা কোচ থকা উট। এইটো সৰু পোৱালি হয়, সুন্দৰ। একমাত্ৰ মানে ইয়াত সুন্দৰতহে পোৱা যায়, লাডাখৰ নুব্ৰা ভেলীত। ডিস্কিটত আহি আজি আমি গ'লোঁ প্ৰথমে ডিস্কিট গুম্পা, ৰিটাৰ্ণ আহি আকৌ সুন্দৰ বুলি এটা ঠাই আছে তাত গ'লোঁ।
তাত অলপ চেণ্ট ডিজাৰ্ট আছে, মানে অলপ মৰুভূমি আছে। তাত গ'লোঁ সন্ধিয়া সময়, ভাল লাগিলে গৈ। হোটেলত ডিনাৰ কৰি এতিয়া ৰুমত, আৰু এতিয়া শুই যাম আৰু। চ' আজিৰ ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ। কাইলৈ আকৌ এটা নতুন ভিডিঅ'ত লগ পাব। কাইলৈ আমি যাম পেংগং লেক। চ' সকলোকে বাই, গুড নাইট।